মর্নিং ফ্রেন্ডস, গুড মর্নিং ফ্রম সোনাপুর। আশা কৰোঁ সকলোৰে ভালে কুশলে আছে। তো বহুত দিন হ'ল ভিডিঅ' চিডিঅ' দিয়া হোৱা নাছিল, ডিউ টু চাম পাৰ্চনেল প্ৰব্লেমছ ভিডিঅ' চিডিঅ' বনোৱা হোৱা নাছিল। তো আজি পুনৰ বহুত দিনৰ মূৰত এটা ব্লগিং ভিডিঅ' বনাম বুলি ওলালোঁ। তো আশা কৰোঁ ভিডিঅ'টো একদম শেষলৈকে চাব। যিসকলে মোৰ এই চেনেলটো নতুনকৈ চাই আছে সেইসকলে যেন ছাবস্ক্ৰাইব কৰি দিয়ে চেনেলটো। তো হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল SJR Vlogs। ফাৰ্ষ্ট যাম গুৱাহাটীত, তাৰপিছত তাত গৈ ক'ত যোৱা হয় ডিচিশ্যনটো ল'ম। মোৰ লগৰ এজনে মানে এখন নতুনকৈ ড্ৰোন লৈছে। তো ইফ পচিবল যদি বতৰ চতৰ ভালে থাকে তো মোৰ ভিডিঅ'ত আজি পোনপ্ৰথমবাৰৰ বাবে হয়তো ড্ৰোন দেখাব পাৰে, ড্ৰোন শ্বট। তো এতিয়া গৈ আছোঁ গুৱাহাটী। তো বলক ফ্ৰেণ্ডছ আপোনালোকে মোৰ লগত আৰু চাই থাকক ভিডিঅ'টো একদম শেষলৈকে। লেটছ বিগিন। এতিয়া আৰু ৰাস্তাত ব্লগিং নকৰোঁ, ডাইৰেক্ট গৈ লগ পাইছোঁ আপোনালোকক গুৱাহাটী। তো ফ্ৰেণ্ডছ আহি পালোঁ গুৱাহাটী। তো এতিয়া লগৰ দুজন আহি আছে, তাৰপিছত কৈ আছোঁ আপোনালোকক আমি ক'ত গৈ আছোঁ। তো চাই থাকক। A few moments later. এইফালে লগৰ দুজন আহি গ'ল আৰু ফাইনেলি আমি ডিচিশ্যন লৈ ল'লোঁ, আমি গৈ আছোঁ এতিয়া চান্দুবি। তো চাই থাকক। তো ফ্ৰেণ্ডছ আমি বেলতলা চাৰিআলিৰ পৰা ওলাই দিলোঁ, এতিয়া আকৌ চান্দুবি অভিমুখে যাত্ৰা আৰম্ভ। তো ফ্ৰেণ্ডছ আহি পালোঁ গড় চুক। এতিয়া আমি চিধা নাযাওঁ, ইয়াতে অলপ ট্ৰেফিক ছিগনেল পৰিছে। আমি এতিয়া যাম লেফ্ট ছাইডে, মানে লেফ্ট ছাইডে যি দীপৰ বিল হৈ গ'লে অলপ শ্বৰ্টকাট হয়। তো আমি দীপৰ বিল হৈ গৈ আছোঁ। এতিয়া গৈ আছোঁ দীপৰ বিল হৈ, মানে এই ৰাস্তাত অলপ জামো কম থাকে আৰু ধুনীয়া খালী খালী পোৱা যায়। তো অলপ শ্বৰ্টকাটো হয়, মজা একদম মজা। মলয়াৰ দুপাখি মোৰ মনৰ বতৰা পঠিয়ালো তোমালে, তুমি আদৰি ল'বা। তো ফ্ৰেণ্ডছ আজিতো বতৰটো বহুত বেছি ধুনীয়া কৰিছে, মানে বেছি ৰ'দো নাই। যোৱাই এই যদি ইমান বেছি ৰ'দ আছিল, মানে অলপমান ওলাব নোৱাৰি। আজি বতৰটো মানে পুৰা ধুনীয়া কৰিছে আৰু আজি পুৰা ফুৰা বতৰ। বৰ্তমানটো ঠিকে আছে বাৰু, নাজানো পিছলৈকে বৰষুণে দিব পাৰে। তো বৰষুণ নিদিলে ভাল বাৰু। তো ফ্ৰেণ্ডছ আৰু বেছি দূৰ নাই, আৰু অলপ দূৰ গ'লে পাই যাম আমি দীপৰ বিল। তাত অলপ ৰখিম, ফটো চটো উঠিম। তো তুমি মোৰে যে কত জনমৰে মোৰ আপোন যে। ফ্ৰেণ্ডছ আহি পালোঁ দীপৰ বিল। এতিয়া ইয়াৰে অকণমান সৌন্দৰ্য মোৰ লগতে আপোনালোকেও উপভোগ। দীপৰ বিলত আগতেও বহুতবাৰ আহিছোঁ, কিন্তু মানে এনেকুৱা পানী ফুল থকা টাইমত, মানে বাৰিষাৰ ছিজনত অহা নাছিলোঁ। তো চাই লওক। নেদেখা সপোন খেদি খেদি গৈ পালো ঘূৰি ঘূৰি, ইমান ধুনীয়া এটা পৰিৱেশ। একেই ঠিকনা, কিছু বাসনা কিছু যাতনা। তো ফ্ৰেণ্ডছ আমি দীপৰ বিলৰ পৰা ওলাই দিলোঁ, এতিয়া টুৱাৰ্ডছ চান্দুবি। আৰু আহি থাকোঁতে এইখন চোৱা, ট্ৰেইন আহি গ'ল। মানে আগত ট্ৰেইনৰ গেট পৰিছে। তো আমি আগলৈকে যোৱা নাই, ইয়াতে ৰৈ দিছোঁ। ফ্ৰেণ্ডছ আপোনালোকে যদি মোক ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই, তো ইয়াত স্ক্ৰীণত নামটো আহি আছে, আইডিটো আহি আছে, ইয়াত গৈ মোক ফ'ল' কৰি ল'ব। মলয়াৰ দুপাখি। ফ্ৰেণ্ডছ ফাইনেলি আমি চান্দুবি অহা ৰাস্তাত সোমাই গ'লোঁ। ৰাস্তাত বহুত বেছি বেয়া আছিল, মিৰ্জা পাৰ হৈ এইখিনিৰ যিটো ৰাস্তা আছিল বহুত বেছি ধূলি আৰু বহুত বেছি বেয়া আছিল। মানে ৰাস্তাটো বনাই আছে, তাৰ কাৰণে ৰাস্তাত আৰু ভিডিঅ' চিডিঅ' বনোৱা নহ'ল। আৰু আমি আহি আহি চান্দুবি পাওঁ হওঁতে আধাতে বৰষুণো পাই গ'লোঁ, তাৰ কাৰণে আৰু বিশেষ ভিডিঅ' বনোৱা নহ'ল ৰাস্তাত। তো ফ্ৰেণ্ডছ কিছু দূৰ অহাৰ পিছত আমি ফাইনেলি আহি পালোঁ চান্দুবি। এতিয়া আপোনালোকে ইয়াৰে এটা ধুনীয়া মনোমোহা প্ৰাকৃতিক দৃশ্য উপভোগ কৰক। তুমি মোৰে যে কত জনমৰে মোৰ আপোন যে, তুমি খুবা তুমি সপোন মোৰ আকাশৰে তুমি
পোহৰ তো ফ্ৰেণ্ডছ আমি এতিয়া চান্দুপি লেকৰ পৰা ওলাই দিলোঁ আৰু গম পালোঁ যে ইয়াৰ ওচৰতে মানে চান্দুপিতে এটা বহুত ধুনীয়া এটা ৱাটাৰফল আছে। তো আমি এতিয়া গৈ আছোঁ সেই ৱাটাৰফলটো চাবৰ কাৰণে। তো বলক আপোনালোকেও মোৰ লগত। মনে আজি আৰু চান্দুপি লেকৰ পৰা ওলোৱাৰ পিছত আমি গম পালোঁ যে ইয়াৰ চান্দুপিৰ ওচৰতে এটা ধুনীয়া ৱাটাৰফল আছে, মানে নতুনকৈ হৈছে এই ৱাটাৰফলটো। তাকে ইয়াৰ ওচৰৰ মানুহবিলাকে ক'লে, তাৰপিছত আমি এতিয়া গৈ আছোঁ সেই ৱাটাৰফলটো চাবলৈ। আপোনালোকে হয়তো গম পাইছে পুৰা ধুনীয়া চাউণ্ড আহি আছে। এইফালে ওচৰতে আছে ৱাটাৰফলটো, ইফালে বেছি দূৰত নহয়, পুৰা ধুনীয়া চাউণ্ড আহি আছে। তো ওচৰত লাগি যাব চেষ্টা কৰি আছোঁ আমি, অলপ উঠি যাব লাগিব। তেতিয়া আমি অলপ ওচৰত লাগি গৈ আছোঁ ৱাটাৰফলটোৰ। এটা ধুনীয়া ৱাটাৰফল, চাওক মজা ৱাটাৰফল, বাপৰে। এতিয়া কিবা কথা ক'লে শুনা চুনা নাপাব, তাৰ কাৰণে আপোনালোকে অকল অনুভৱ কৰক, ৱাটাৰফলটোৰ ফিল লওক আপোনালোকে। পাখি মেৰে ও চোৱা কিনো ৰঙে। আৰু ইয়াত লিখা আছে ইয়ৰ ছেফটি ইজ ইয়ৰ ৰেছপনচিবিলিটি। অ'কে ফ্ৰেণ্ডছ, এতিয়া উপভোগ কৰক আজিৰ ভিডিঅ'টোৰ দুটামান ধুনীয়া ধুনীয়া ড্ৰ'ন শ্বট। মৰয়াৰ দুপাখি মোৰ মনৰ বতৰা পঠিয়ালো তোমালে, তুমি আদৰি ল'বা পাৰো বতৰা। কি যে বুকু ভৰা মোৰে মন বননিত তুলিলে ধুৰীয়া। গানে গানে তুমি মোৰ, সুৰে সুৰে তুমি মোৰ, দূৰে দূৰে নৰবা মোৰ, পাওঁ যেন কাষতে মোৰ, তেজে তেজে তুমি মোৰ হোৱা জুৰিয়া। তুমি মোৰে যে কত জনমৰে মোৰ আপোন যে, তুমি খুবা তুমি সপোন মোৰ আকাশৰে তুমি পোহৰ যে। মনে আজি পাখি মেৰে ও চোৱা কিনো ৰঙে, হিয়া ভৰে মিঠা মিঠা আজি সপোনৰে, অজানিতে চোৱা মন ভৰে দূৰণিৰে তৰাতিহে। তো ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো ইমানতে শেষ কৰোঁ। যদি ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি নতুন ছাবস্ক্ৰাইব কৰিব। তেতিয়াহ'লে লগ পাম তাৰ নতুন ভিডিঅ' নতুন ঠাইত। তেতিয়ালৈকে টেক কেয়াৰ, টিল দেন, টাটা, বাই বাই।